sobre mí. তার মানে ঘটনাটো ঘটিল নেকি? কিন্তু মই কেনেকৈ গম পাম এতিয়া? সাবলৈ আগবাঢ়ি গলেও মানুহে মোকে সন্দেহ কৰিব চাগে। ফল আৰু ভাল খবৰ পাবলৈ হলে অলপ অপেক্ষা কৰিব লাগিব। কথাতেই আছে নহয়, অপেক্ষাৰ ফল মিঠা। মূৰত আজি এটা ভাল খবৰ আহিছে। আজিও তো সিহঁতৰ কথা চিন্তা কৰি আনন্দ নকৰিবি নে? ল মিঠাই খা। মা, মই এতিয়াও ইমান স্বাৰ্থপৰ হ'ব পৰা নাই যে আৰোহীহঁত বিপদত থকাৰ কথা গম পোৱাৰ পিছতো মই মোৰ আনন্দ কৰাৰ মানসিকতা ৰাখিম। তই ঠিকেই কৈছ, ময়ো নোৱাৰো। সিহঁত ভালে ভালে ঘৰ পোৱাৰ খবৰটো পালেহে আমি তোৰ চাকৰি পোৱাৰ আনন্দটো ল'ব পাৰিম। এই আৰোহীজনী কি সদায় আমাৰ সুখত বাধা হ'ব? আজি তোৰ এটা আশা পূৰণ হৈছে। আজিৰ দিনটোতো কি আমি এনেকৈ দুখত থাকিম? তাইৰ কাৰণে তোৰ এটা সপোন পূৰণ নহ'ল, এটা আশা পূৰণ নহ'ল,
তাই স্বার্থ পরৰ দৰে তোৰ সপোন চুৰ মাৰ কৰি আকাশত নিজৰ কৰি ল'লে, যাৰ বাবে তই আজিও কান্দি আছ। কিন্তু তাই এবাৰ উলিও তোক দুখ অনুভৱ নকৰিলে। সেইবোৰ এতিয়া মোৰ কাৰণে উঠিল। সঁচাকৈ যদি উচিত বুলি ল'ব পাৰিছ, তেনেহ'লে মোতকৈ সুখী আৰু কোনোৱে হ'ব নোৱাৰে। কাৰণ মই তই কেৱল এটা সপোনকে লৈ স্থবিৰ হৈ থকাটো কেতিয়াও নিবিচাৰোঁ। নিজৰ কথা ভাব আৰু নিজৰ সুখবোৰ দুখলৈ পৰিণত হ'বলৈ নিদিবি। ময়ো তোর মারর এই কথাখারত একমত। তই এতিয়া তোর নিজের ভবিষ্যতের কথা ভাব। তই বিচার ধরনে চাকরিটা পাইছ, যেতিয়া এতিয়া তোর স্বাবলম্বী হওয়ার আশাটা পূরণ হল। গতিকে তই আকাশ আর আরোহীহতে কি করে আছে, কেনেকৈ আছে, সেইবোৰ ভাবিবলৈ বাদ দে। শহরত থাকিবলৈ ওলাইছ, গতিকে সেইবোৰ কেনেকৈ যোগাৰ কৰিব লাগে সেই কথাহে ভাব। মিঠাই খা, অন্তত মোৰ কাৰণে খা। তোৰ জীৱনত কি এই মাৰৰ অকণো মূল্য নাই? কিয় তেনেকৈ কৈছা? তোমালোক দুয়োজন নহলে দেখোন মই জীয়াই থাকিব নোৱাৰিম। তোমালোকৰ স্থান সকলোতকৈ ওপৰত। আৰু মই জানো তুমি মোক জীয়াই কোৱা কেৱল মোৰ সুখৰ কাৰণে কোৱা, মই নুবুজা নহয়। মই তোমালোকক বহুত ভাল পাওঁ মা, বহুত বেছি ভাল পাওঁ। আৰু মই জানো যদি পৃথিৱী সকলোৱে মোক এৰিও যায়, তোমালোকে মোক কেতিয়াও এৰি নোযোৱা, সদায় মোৰ লগতে থাকিবা। প্লিজ মেঘনা, এনেকুৱা চিটুৱেশ্যনত এইবোৰ কথা নক'বাচোন। যেনেকেই নহওক, আকাশেতো ফোন এটা কৰি খবৰ এটা দিব লাগিছিল। সেইভাগ ক'ত কেনেকে আছে? মোৰ যে অশা নিশা বন্ধ হৈ যাব এতিয়া। মা, তুমি অলপ ৰিলেক্স হোৱা, মই আকৌ ওলাই গৈ আহোঁ বেলেগ এটা ৰাস্তাৰে। মা, মা,
কি মা? আসলতে এইবোৰ তহঁতক সারপ্রাইজ দিবলৈ তহঁতৰ মুখত হাঁহি বিৰিঙাবলৈ কৰা হৈছে। তই আমাৰ কথা নাভাবিব পাৰ, কিন্তু আমিতো তোৰ কথা ভাবোঁ। মই তোমাৰ আগৰ কথা নাভাবোঁ, কিয় তেনেকে কলা? তই যদি আমাৰ কথা ভাবই তেতিয়াহ'লে কি হৈছিল? তই এটা খবৰ দিব লাগে নে নালাগে? আমি যে চিন্তাত পাগল হৈ আছো তই গম পাৱনে? তুমি মাজত নামাতিবা। তোমালোকে লক্ষ্যান্তিক ফোন কৰিব পাৰিলা, আমাক নোৱাৰিলা? বৌ মই মালে ফোন কৰিছিল, কিন্তু মায়ে ৰিচিভ নকৰিলে। মায়ে ৰিচিভ নকৰিলে মোকটো কল কৰিব পাৰিলাহেঁতেন। আকাশ, তুমি ইমান দায়িত্বহীন কেতিয়াৰ পৰা হলা? তহঁতক লগ পাবলৈ আমাৰ ঘৰলৈ আলহী আহি আছে। ইফালে দেউতাৰে তহঁতৰ কাৰণে ছাৰপ্ৰাইজ পাৰ্টি ৰাখিছে। তহঁতৰ কাৰণে ৰৈ ৰৈ সকলো মানুহ নোখোৱাকৈ আছে, আৰু মই যে অনিতাৰ আগত কিমান লাজ পাইছো। মা, আমি ইচ্ছাকৈ নহাকে আছো নেকি? আৰু গাড়ীখনৰ ব্ৰেক ফেইল হ'ল, কোনো মতে বাচি আহিছো দুইটা। আমি সোনকালে আহি পাবৰ বাবে এটা বেলেগ ৰাস্তাৰে আহিছিলো। কি দৰকাৰ আছিল বেলেগ ৰাস্তাৰে অহাৰ? নিশ্চয় বেয়া ৰাস্তাৰে আহিছিলা। আচলতে আৰোহী, এই সকলোবোৰ একমাত্ৰ তোমাৰ কাৰণে হৈছিল। মেঘনা, মা, তোমালোকে এইবোৰ বাদ দিয়াচোন। ইহঁতে ই পালেহি নহয়, মিছাতে কিয় চিঞৰ শাসন কৰিছে? অৱস্থাটো ভাবি চোৱা। বুজিবলৈ চেষ্টা কৰোঁ কাৰণে ইমান কথা জানিও সহ্য কৰি আছো। আকাশ, তই আগলৈ তোৰ মগজুৰে চলিবি, আনে দেখুওৱা পথেৰে চলিবলৈ চেষ্টা নকৰিবি। কাৰণ মই তই বিপদত পৰাটো কেতিয়াও নিবিচাৰোঁ।
মই ঘৰৰ বাকীবোৰক চাহ দিয়াগৈ। মোৰ কথা চিন্তা কৰিব নালাগে। মা, বাকীবোৰক দিম, আপুনিও খাওক। কৈছো নহয়, মোৰ এতিয়া খাবলৈ মন যোৱা নাই। তুমি যোৱা ইয়াৰ পৰা। মা, আপুনি মোক খং কৰি আছে। বুজিছো, মোৰ যদি সঁচাকৈ ভুল হৈছে মই ক্ষমা খুজিছো। মা, মোক ক্ষমা কৰি দিয়ক। তুমি কেৱল ভুলেই নহয়, দুখো কৰিছা। তোমাক কি কি ভুলৰ কাৰণে মই ক্ষমা কৰি দিম কোৱা। মা, তোমাৰ কাৰণেই মোৰ ল'ৰাটোৰ জীৱনলৈ দুখ নামি আহিছে।